গুড মৰ্ণিং, কি খবৰ আপোনালোকে? আশা কৰি সকলো ভালে আছে, ময়ো ভালে আছোঁ। আৰু এয়া চাওকচোন, মই একদম ফুলৰ মাজে মাজে আছোঁ। সি কি ধুনীয়া পৰিৱেশ সঁচাকৈ। আৰু গৰমত যে এইখিনি বহিবলৈ বহুত ভাল ন ঋতু? এইটো কিবা কওঁ, গৰম কেনেকুৱা? বহুত সৰু এজনী চিৰি, চব চিৰিত বহি আছে। আমাৰ এইখিনি বিৰাটেই ভাল, ঠাণ্ডা একদম চিৰিখিনি। আৰু এয়া চাওকচোন, চাৰিওফালে ফুলেই ফুল, এইফালে চাইডে চাইডে ফুল ফুল ফুল। এইফালেও ৱাল আছে, ৱাল মানে আমাৰ বাৰীখন অলপ তিলাত। এয়া চাওকচোন কি ধুনীয়া সঁচাকৈ। এয়া চাওকচোন চাৰিওফালে ফুল ফুল ফুল। এয়া চাব ফুল। এইখিনি বহিলে ইমান গৰম নালাগে, গৰম থাকিলেও এইখিনি বহিলে ধুনীয়া বতাহ মাৰি থাকে, একদম পাহাৰটো পাহাৰ টাইপৰ। আৰু এতিয়া ঋতুৰ লগত কথা পাতিম আৰু আপোনালোকক অকণমান দেখুৱাম। এনেই ঋতু ভাত খালি? খালো। ঋতু মোৰ আগতে বান্ধৱী আছিলে, এতিয়া বান্ধৱীয়ে। ঋতুৰ আৰু মোৰ খুব এটা ধুনীয়া এটা বন্ডিং আছিলে দুজনীৰে ন। আগতে ঋতু মই যেতিয়া ক'বলৈ যাওঁ ঋতু যায়, মই যদি নাযাওঁ তাই নাযায়। আগৰ দিন বেলেগ, এতিয়া বেছি দেৰি কোনেও নাই, এতিয়া মা খুৰীহঁতৰ লগতে যায় আৰু তাই। আৰু এয়া ঋতুৱে কাটিছে আম, আজি দুইজনে খাম আম, বাকীবিলাক ঘৰৰ মানুহে কোনেও নাখায় নহয় ঋতু, যে বেছিকৈ খাম। ঠিকছে, খাম আজি আম, খাম আজি আম। আম খাই আছোঁ, আজি আকৌ খাম। আমি পকিছে, পকিছে অলপ অলপ ন, পকিলে অলপ খাবলৈ ভাল লাগে, জ্বলাও অলপ বেছিকৈ দিম। আৰে গছৰ ভোট জলকীয়া দিছোঁ কাটি কাটি পেলাই, গছৰ ভোট জলকীয়া দিয়ে ন। আৰু অলপ দিছোঁ চেনি, অলপ চেনি দিছোঁ, খাই বেছি আৰু সঁচাকৈ কৈছোঁ দেই, আল্টিমেট। যিমানদিন আম খাইছোঁ ন, আজি খাই বেছি ভাল লাগিছে ন। তোৰ কেনেকুৱা? সঁচাকৈ মজা লাগিছে খাই, মানুহ বেছি হ'লে আৰু ভাল লাগিল হয় খাই। কিবা এটা বস্তু যেতিয়া খাবলৈ লোৱা হয় নহয়, মানুহ খুব মন যায় খাবলৈ, হয়নে? কিন্তু সেইটো বস্তু সেইটো বস্তু যদি একদম তৃপ্তিৰে খাবলৈ পাওঁ, যদি খোৱাত খুব ধুনীয়া হয় তেতিয়াহ'লে খুব ভাল লাগে। সঁচাকৈ আজি আমটো এনেকুৱা হৈছে ন, মই ভবাই নাই ইমান মজা হ'ব বুলি খাই। এইটো বছৰত আৰু এইটো বছৰত যিমান দিন কেঁচা আম কুটি খাইছোঁ, আজি বেছি খাই ভাল লাগিছে। ঘৰৰ ভোটজলকীয়া টেষ্ট ভাল লাগিছে, গোন্ধটো আছে একদম অৰিজিনেল, যিটো ভোট জলকীয়া গোন্ধ আছে সেইটো। ইমান চুলি পকিছে, চুলি পকিলে কি কৰিব লাগে? চুলি পকিলে কেতিয়াও উঘালিব নালাগে, কাটি দিব, কাটিব লাগে বুলি কয়। উঘালিলে বোলে যে ৰসটো যে থাকে চুলিৰ গুৰিৰ, সেই ৰসটো যদি বেলেগতকৈ পৰে গৈ পেলাই তেতিয়াহ'লে আকৌ গৈ পেলাই পকা চুলি উঠে, সেইকাৰণে কাটি দিছোঁ। এয়া এয়া চুলি কাটি দিছে মোৰ চুলিটোৱে। নেমু ছিঙিবলৈ আহিছোঁ এইবাৰ ৰ'দত ছাতি লৈ পেলাই। এয়া চাওকচোন কেনেকুৱা ৰ'দ মানে নহয়, চৰবত খাবলৈ নেমু ছিঙিবলৈ আহিছোঁ মাৰ মই। সেই এমাহ সেইজনী এনেও ছাতি লৈ আহিছে। এইজোপা গছ আৰু আছে নহয় ন, গছ আৰু কি লগা নাই আছে তিনিটা। চিঙি থকা হয় আৰু ক'ৰ পৰা হ'ব ইমান ডাঙৰ, হয়নে? অহো আছে দুটা আছে, এই ৰস থাকে যি নেমু দাম এতিয়া কি জানো, তিনিটাই 20 টকা ক'লে যায় ইফালে ন। কি চাও এইফালে খোজকাঢ়ি ভাল লাগে ন, চাৰিওফালে গছ মাজে ৰাস্তা, হয়নে? এয়া অ এই তামোল গছখিনি বেছিদিন হোৱা নাই ৰোৱা ন। এয়া চাওক ইমান 2.5 বছৰমান হৈছে চাগে ন, কি মোৰ বিয়াৰ পাছত অঁ কিমান ডাঙৰ ডাঙৰ হৈছে এইফালে চাওক। এইয়া এইটো পুখুৰী আছিলে, সেয়া চাওকচোন ৰাস্তা কি হ'ল, কিমান ধুনীয়া আছিলে, গোটেইখিনি কাটি ছিঙি এতিয়া মাজৰ ফালে এনেকৈ ৰাস্তা বনাব,
সেই মা আকৌ সেইফালে গৈছে আৰু কিবা আনিবলৈ আৰু ইমান ৰ'দ সঁচাকে দেই। জামু আছে এইফালে, জামু আছে বোলে চাওঁ কিছুমান কৰি পেলাই। এই জামু জানো এয়া, ওৱাই মই কৈছোঁ বোলে কাউৰীয়া হয় গুটি, ইমান ডাঙৰ ডাঙৰ জামু মই সঁচাকৈ আগতে দেখাই নাই। আগতে আমি সৰু জামুহে খাইছিলোঁ। জামু ঘৰলৈ যাওঁতে দিবি, এই চাওকচোন কিমান ডাঙৰ ডাঙৰ জামু। আপোনালোকে জামু প্ৰথম দেখিছোঁ, জোক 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 ইছৰাম নহয় পৰুৱা পৰুৱা সঁচাকৈ ইমান ডাঙৰ ডাঙৰ জামু মই এইবাৰ প্ৰথম দেখিছোঁ। মজা খা, ভাল আছে খাবলৈ, ভিতৰৰ গুটিটো এনেকুৱা ওলায়। মই খাবলৈ কিবা ভয় কৰিছোঁ, কিবা হয় খালে কৈছোঁ, কিবা কাউৰী কাউৰী গুটি নিচিনা ডাঙৰ ডাঙৰ এয়া চাওকচোন। এয়া হেৰি যে মোৰ জামু কিবা এটা জামু দেউতাৰ দিনৰ চেৰা আনি লগাইছিলে। আপোনালোকে যদি এনেকুৱা জামু খাইছে আগতে মোক কমেণ্ট কৰি জনাবচোন দেই। সঁচাকৈ মই এবাৰ নতুন গছ এজোপা যোৱা বছৰ পৰা ধৰিছিলে, মই তেতিয়া নাই ন কিন্তু খাবলৈ সেনেকুৱা টেষ্ট নাই সেই জামুৰ নিচিনা ন। সেই জামু বেছি খাবলৈ ভাল কোলাটো, এই চাওক ওচৰৰ পৰা দেখুৱাইছোঁ এই এনেকুৱা জামু বোলে, এইফালেও লাগিছে এইয়া আনিছে। আজি আমাৰ পানী তোলা মটৰ, আগৰ মটৰটো বেয়া হ'ল কিবা কাৰণত, কিবা হয়তো পানী চানি সোমালে চাগে। আৰু এয়া খুৰীয়ে তুলিছে ধান, আমাৰ খেতি ধান হয় এয়া ৰ'দত। আৰু এইটো হ'ল ৰিপনৰ ৰুমটো ঠিক ঠাক কৰিছে, মানে আগতে চিলিং নাছিলে এতিয়া ধুনীয়া চিলিং লগাইছে। হাই গুড ইভিনিং, কিমান গৰম সেইফালে, আমাৰ এইফালেতো বাপৰে থাকিব নোৱাৰা গৰম, মানে এ চি নহ'লে থাকিব নোৱাৰোঁ, ফেনৰ বতাহ হওক বাহিৰৰ বতাহ হওক চবফালে গৰমে গৰম। আৰু এতিয়া যাম খোজকাঢ়িবলৈ, বাজিছে ৰাতি 7টা। আমাৰ বাৰীৰ তলতে অকণমান ডাঙৰ এডখৰি জেগা আছে, তাতে মানে নতুন ৰাস্তা আহিবলৈ বুলি তাতে মাটি চাটি কাটি থোৱা হৈছে, তাতে গৈ খোজকাঢ়িম এতিয়া গৈ পেলাই। হৈ গ'ল কেয়া, অলপ বাকী আছে এইফালে, ভাল লাগিছে দেখিবলৈ। খালী ভৰিৰে খোজকাঢ়িছোঁ, খালী ভৰি বালিত মজা লাগিছে খোজকাঢ়ি। আৰু এয়া ৰিপনৰ ৰুমটো ধুনীয়াকৈ চিলিং লগালে সঁচাকৈ খুব ধুনীয়াকৈ ফিটিং কৰিছে, চাওকচোন কিমান ধুনীয়া লাগিছে দেখিবলৈ। এই চিলিংখন দেখাত সঁচাকৈ ভাল লাগে, আৰু ফুলৰ ডিজাইনটোও ভাল লাগিছে, এনেকৈ ধুনীয়াকৈ চুজ কৰিছে। এয়া গোটেই ৰুমটো দেখুৱাইছোঁ, মাত্ৰ 3 ঘণ্টা সময় লাগিছে, তাতকৈ কমো লগা নাই সময়, বেছিও লগা নাই, বহুত ধুনীয়া কৰিছে। আৰু ৰিপনৰ ৱাইফৰ যে এই পালেংখন মোৰ যে খুব ভাল লাগে সঁচাকৈ, ডিজাইনটো একেবাৰে, আৰু পালেংখন যে বহুত ডাঙৰ হয়, ডিজাইনটো খুব ধুনীয়া। এই চাওকচোন পালেংখন কিমান সঁচাকৈ বঢ়িয়া লাগে। জাষ্ট ঘৰ আহি পালোহি, খোজকাঢ়ি মুখত ধুলুই আহি পেলাই পূৰা 1 ঘণ্টা খোজকাঢ়িলোঁ, কেনেকুৱা ভাগৰ লাগিছে। আৰু এতিয়া কিবা এটা খাই মেলি শুম আৰু, সঁচাকৈ বিৰাট ভাগৰ লাগিছে। আৰু আজিৰ ভিডিঅ'টো মই ইমানতে সামৰিছোঁ, যদি ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, যিসকলে নতুনকৈ মোৰ চেনেলটোলৈ আহিছে প্লিজ চেনেল ছাবস্ক্ৰাইব কৰি দিব দেই। আজি গুড নাইট, বাই বাই।